আমার হিটিংৰ ওপৰতে নাও চলি আছে কিন্তু এতিয়া লৈকে কোনো ধৰণৰ এতিয়া লৈকে কোনো ধৰণৰ সাহায্য নাই আৰু আপোনালোক প্ৰথম আমাৰ মানুহখিনি সাহায্য দিয়া কাৰণে আজি ইমান দিনক আমি প্ৰপাৰলি ৰিচাৰ গৈছো বহুত টাইম যোৱাৰ লগে লগে কালা ধোৱা লাগি যায় অ দাদা অ দাদা না যাব এতকে আৰু মই বেছি কি কি কম ব্লগছ টিং পাব আৰু টিং পাব মানুহ ঘৰ গোটেই দালি চেনি মিঠা এই ব্ৰঞ্জয় আমাৰ ঘৰত আলহী আহিলে আমাৰ ঘৰত মানুহ আহিলে বিৰাট ভাল পায় নতুন এটা ব্লগত আপোনাক সকলোকে স্বাগতম জনাইছো হাই হেল্ল' নমস্কাৰ এণ্ড ৱেলকাম বেক টু মাই ইউটিউব চেনেল আজি আমি গৈ আছো বান সাহাৰ্য দিবলৈ প্ৰত্যেক বছৰে অসমৰ মুখ্য সমস্যাই হয় আমি সৰুৰ পৰাই পাই আছো বানপানী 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 আৰু এই বানপানী কেতিয়া আমাৰ অসমৰ পৰা নোহোৱা হ'ব এইটো নাজানো কিন্তু যেতিয়া বানপানী আহে বানপানী অহা টাইমত বহুত মানুহৰ ঘৰ পানীৰ তলত যায় প্ৰত্যেক বছৰে এইটো ৰটেশ্যন হৈয়ে থাকে সকলোৱে মানুহে নিজৰ ফালৰ পৰা কিবা নহয় কিবা সহায় কৰে গভৰ্ণমেণ্টে নিজৰ গভৰ্ণমেণ্টৰ কাম কৰে আমিও প্ৰত্যেক বছৰে যিমানখিনি পাৰোঁ আপোনালোকৰ আশীৰ্বাদ লৈ আমি যিমানখিনি পাৰোঁ বান সাহাৰ্য দিবলৈ যাওঁ আৰু আজি আমি গৈ আছোঁ বান সাহাৰ্য দিবলৈ বহুত ঠাইত ক্ষতি হৈ আছে পাঠশালা তিহুৰ নলবাৰী এইটো ছাইড যদি চাওঁ আপাৰ আছাম ধেমাজি ছাইডত বা বহুত নগাঁও এইটো ছাইডতো কিছুমান ঠাইত হৈছে বহুত ঠাইত বানপানী হৈছে প্ৰায় 410 ঘৰমান মানুহৰ কাৰণে আমি ধুনীয়াকৈ পেকেট বনাইছোঁ যোৱাকালি ৰাতি আমি গোটেইখিনি বনাইছিলোঁ পেকেট চেকেট চব ৰেডি আছে যোৱাকালি আমাৰ বজাৰ কৰি পেকিং চেকিং গোটেই হৈ গৈছে এতিয়া আমি ফটাফট যাওঁ সমৰদাৰ তাতে গোটেইখিনি আছে আমি গোটেইখিনি গৈ গাড়ীত বস্তু উঠাই পেলাই আমি গৈ আছোঁ বান সাহাৰ্য দিবলৈ বান সাহাৰ্য ক'ত দিব যাম আপোনালোকক এতিয়া গাড়ীত গৈ পেলাই কৈছোঁ ব'লক ওলাই যাওঁ আমাৰ মিস্ত্ৰীটো আহিছে জিন্তু উজ্জ্বল আহিছে আৰু বাকী চবেই ৰখি আছে আমি ফটাফট গৈ আমি কাৰ্যসূচীটো আৰম্ভ কৰোঁ আপোনালোকে আশীৰ্বাদ কৰিব যাতে আমি ভালে ভালে কামখিনি কৰি পেলাই আহিব পাৰোঁ ব্ৰঞ্জক থৈ যাম ব্ৰঞ্জক লৈ নাযাওঁ কাৰণ তাতে পানী মই কাম কৰি থাকিব লাগিব তাতে গৈ কিনে ব্ৰঞ্জক লৈ কিনে আকৌ ব্ৰঞ্জকে চাই থকা হ'ব মা আহি আছে মাৰ হাতত ধুনীয়াকৈ ব্ৰঞ্জক থৈ যাম যাওঁতে ব্ৰঞ্জক বাই বাই আমি আহি আছোঁ আৰু এটা কথা কৈ দিওঁ বহুতে ভাবিব পাৰে যে বস্তু দি আছোঁ কিবা সহায় কৰি আছোঁ বান সাহাৰ্য দিব গৈছোঁ ভিডিঅ'কে বনাই আছোঁ আপোনালোকে জানে ভিডিঅ' যদি বনাওঁ আমাৰ ভিডিঅ' আমি সদায় ভিডিঅ' বনাওঁ আৰু ভিডিঅ'ৰ পৰা ফটোৰ পৰা মানুহ ইনস্পায়াৰ হয় ইনফ্লুয়েঞ্চ হয় আৰু তাৰ পৰা আৰু এই ভিডিঅ'টো চাই কিনে যদি এজন মানুহ যদি আগবাঢ়ি আহে বান সাহাৰ্য দিবলৈ যোনে যেনেকৈ পাৰে কোনোবাই 10 টকাৰ সহায় কৰিছে কোনোবাই 100 টকা কৰিছে কোনোবাই 1 লাখ টকা কৰিছে সহায় কৰাটো মেইন ইম্পৰ্টেণ্ট হয় কোনে কিমান সহায় কৰিছে সেইটো ইম্পৰ্টেণ্ট নহয় আৰু এই ভিডিঅ'ৰ পৰা চাই পেলাই যদি এজনো যদি ইউটিউবাৰ হওক বা এজনো যদি নৰ্মেল মানুহ যদি 10 টকাও যদি 100 টকাও যদি কাৰোবাক এটা দান কৰিছে তে মোৰ এই ভিডিঅ'টো বনোৱা মানে ছাকচেছফুল হ'ব আৰু আমি আহি পাই গ'লোঁ এতিয়া সমৰদাৰ তাতে পাঞ্জাবাৰীত উইলিং ৱে ৱেলনেছ ছচাইটি সমৰদাৰ ৰিহেব চেণ্টাৰত আৰু ইয়াতে আমি যোৱাকালি ৰাতি আহি পেলাই মই যোৱাকালি ৰাতি ব্লগ কৰা নাই যোৱাকালি ৰাতি আমি আহি পেলাই গোটেইখিনি পেকিং এইবিলাক গোটেই ৰেডি কৰিছোঁ আধা বস্তু উঠোৱা হৈ গ'ল এতিয়া আহিনে আধা বস্তু উঠাব লগা আছে আৰু যোৱা বছৰ আমি সমৰদাৰ আমি গোটেইখিনি মিলি পেলাই যোৱা বছৰ আমি দিব গৈছিলোঁ পিছত আমি যিটো পেকেট বনাইছোঁ পেকেটত আলু চাউল চাবোন মিঠাতেল চিৰা চেনি বিস্কুট চেনিটেৰী পেড তাৰপিছত নিমখ আৰু এইফালে আছে দালি আৰু লগতে আমি গৰুৰ কাৰণে দানাও লৈছোঁ আৰু লগতে পানী বটল আছে সেইখিনি বস্তু টোটেল আমাৰ 11টা 12টা আইটেম আমি ধুনীয়াকৈ লৈ এটা পেকেট বনাইছোঁ আৰু আমাৰ প্ৰায় বস্তু ভৰোৱা হৈ গৈছে অলমষ্ট আৰু অলপমান বস্তু ভৰাব লগা আছে গোটেই পেকিং চেকিং হৈ গ'ল কমপ্লিট এতিয়া আমি ফটাফট ইয়াৰ পৰা ওলাই দিওঁ আৰু পুৰা ৰ'দ পুৰা গৰম দি আছে আৰু সেইটো কাৰণে ভাল লাগি আছে কষ্ট হৈ আছে কিন্তু ভাল লাগি আছে এই গৰম ৰ'দে যাতে যিমানখিনি ঠাইত পানী আহিছে সোনকালে যাতে পানীখিনি শুকাই দিয়ে সেইখিনি ভগৱানৰ ওচৰত প্ৰাৰ্থনা থাকিল এতিয়া আমি ফটাফট ইয়াৰ পৰা ওলাই দিওঁ টাইম হৈ গ'ল এতিয়া আমাৰ 11:30 নলবাৰী বৰভাগৰ বৰশিমলুৱা বৰশিমলুৱা তাতে গৈ আছোঁ তাতে প্ৰায় আমাক কোৱা মতে 400 ঘৰ মানুহৰ তাতে মানে পুৰা পানী উঠাইছে ঘৰৰ ভিতৰত গোটেই পানী সেইকাৰণে আমি 400+ লৈছোঁ কাৰণ এক্সট্ৰা এক্সট্ৰা কিছুমান মানুহ ওলাই যায় আমি যাবলৈ এতিয়া ফুল ৰেডি এইফালে আমাৰ গাড়ী ভয়ানক জামত ফচি গৈছোঁ আজিকালি এইপিনি হাইৱে দি পাৰিলে আহিব নালাগে আমি ভুল কৰিলোঁ আহি পেলাই এতিয়া ভয়ানক জামত ফচি গৈছোঁ বগিচা চাৰিআলি এইখিনিত আৰু লগতে মিণ্টুদা অহা নহ'ল মিণ্টুদা আহিম বুলি কৈছিল কিন্তু মিণ্টুদা সহায় কৰিছে মিণ্টুদা হওক আমাৰ হৰপল বিবেক ভাই গুৰুংদা চেমদা আহি আছে যোনে যেনেকে পাৰিছে সকলোৱে সহায় কৰি পেলাই আমি এই কামটো ধুনীয়াকে কৰিবলৈ গৈ আছো হাজু হৈ যাব লাগিব হাজু হৈ
আর আমি ভয়ানক জাম পার করে এখানে পাড়াঘাট ব্রিজ পাই গলো ইটা টেনশন নাই আমি হাজু হই গিনে জাম পুরা ফাই ফাই আমি খালি পাম রাস্তা আর এবলে সেম দাইছে ম্যাঙ্গো পাপায়া ভেরি সুইট দ্য সেম দাই গো গণেশ বাবা কে পালে পানি পানি আমি গলিটা গুছে পারছো ইয়ার পরা ইমান গিনি পানি দেখা পাই আছো আমি তো যত গই আছো আমি তো বহুত ভিতরত যাম মানে নলবাড়ি পরা বড়ভাগ বড়ভাগৰ পৰা আৰু ভিতৰত আমি গাঁৱত যাম মানে আৰু এপিনি গাঁৱত তো আৰু বহুত এক্সট্ৰিম লেভেলত পানি হৈছে গাড়ী তো লৈ যাব নোৱাৰিম আমি নাওত যাব লাগিব বাৰ নদী আহি পাইছো আমি নদী তো কি নাম না জানো কিন্তু নদীৰ পানি দেখা পাই ভয় লাগি গৈছে মানে এক্সট্ৰিম লেভেলত নদীৰ পানি একদম সব ফালে গুছি গৈছে গাঁৱৰ ভিতৰত আৰু আমি এতিয়া আহি পাইছো কিনি বিজুলী এখিনি টাইম হল নলবাড়ি বিজুলী ঘাট কোরিয়া বিজুলী ঘাট এই মানে লেখা আছে আর আমি গই আছো কত ভাই বিশাল ভাই আছে বৰশিমলিত গৈ আছো আৰু আমাৰ ৰিলিফৰ গাড়ীখন আগত গৈ আছে এপিনে বিশাল ভাইহঁতে আছে বিশাল ভাইহঁতে আগত গৈ আছে আৰু দাদা এজন আছে আমি যিটো গাঁৱত যাম তাৰে লোকেল দাদা এজন আছে দাদাজন গাড়ীত বহিছে আৰু আমি এতিয়া পুৰা মাথৰি মাথৰি মাজে মাজে গৈ আছো ডকুৱা আহি পালো নলবাৰী পৰে ন নলবাৰী ডকুৱা আহি পালো এইফালে গৌতম দা আছে গৌতম দা লৈ যাব আমাৰ আমি কোনখন গাঁৱত যাম বৰশিমলৈ গৈ আছো আমি এতিয়া বৰশিমলুৱা গৈ আছো আৰু ৰাস্তা বেয়া ডেঞ্জাৰ আছিল ন এতিয়া বেয়া খাতৰা আছিল ৰাস্তা একদম পুৰা অফ ৰোডিং হৈ গৈছে আজি আমাৰ ভালকে আৰু এতিয়া আমি অকমান ৰখি আছো প্ৰবালতে আৰু গুৰুংদাহঁতে আহি আছে সিহঁতে অহাৰ পিছত আমি ইয়াৰ পৰা একদম মেইন গাঁৱলৈ যাম ভিতৰত বানপানী বহুত ঠাইৰ পৰা আমি দেখা পাইয়ে আছো চব ফালে পানী পানী হৈ আছে হয় নেকি চবতকে তাতে বেছি বানপানী ন এতিয়াতো ফাৰ্ষ্টে আৰু হবই বেছি বেয়াও লাগে মানে বস্তুটো এতিয়া প্ৰত্যেক বছৰে হৈ থাকে এইটো এইটো মানে কোনো ধৰণৰ থাকে মানে চৰকাৰী ফালৰ পৰা কোনো তেখেতসকলে কোনো ধৰণৰ মানে স্থায়ী সমাধান নিবিচাৰে আৰু পানীটো আহে ক'ৰ পৰা দিছে এইফালে পাগলজাৰ পানী সোমাই ভূটানৰ পৰা কিয় পানী ভূটানৰ পানীটো এৰি দিলে আমাৰ মানে এটা জান আছে জানটোৰে আমাৰ বিলত সোমাই মানে আপোনালোকৰ আপোনাৰ ঘৰতো পানী আছে মোৰ ঘৰত এতিয়া ইমানমান পানী আছে আমি আৰু আমি এটা পইণ্টত আহি ৰখি গ'লো কাৰণ ইয়াৰ পৰা আৰু ৰাস্তা বন্ধ এইফালে চব পানী পানী এতিয়া ইয়াৰ পৰা আমি নাৱত যাব লাগিব গাড়ীখিনি গাড়ী ইয়াতে থৈ আমি এনেকে এইফালে যাব লাগিব এইফালে গোটেই গাঁও নহয় এইখিনি আমি এনেকে বিল হৈ পেলাই এনেকে নাৱত যাম মানে আমাৰ লগত তিনিখন নাও আছে আমি তিনি চাৰিবাৰ মান আপডাউন কৰিব লাগিব মানে বস্তু লৈ আৰু এইফালে আমাৰ প্ৰবাল ভাই আহি গ'ল আমি যেতিয়া নলবাৰীত মিটআপ পাতিছিলো চব প্ৰবাল ভাইহঁতে মেনেজ কৰিছিলে আৰু তোমাৰ বন্ধুহঁতে আহিছে বহুতখিনি ভাল লাগিল লগ পাই আপোনালোক প্ৰথম আমাৰ মানুহখিনিক সাহায্য দিয়াৰ কাৰণে আপোনালোকৰ আগতে যোৱা দুবাৰ বিভূতাহঁতে গীতালি যোৱা বছৰ আহিছিলে যোগাযোগ কৰি আহিছিলে দুবাৰ আছে আপোনালোকে এবাৰ প্ৰথম আহিছে গতিকে আপোনালোক প্ৰথমতে আমি বৰশিমলাৰ পৰা তোমাকো ধন্যবাদ জনাইছো থেংক ইউ অবিনাশ অবিনাশ ভাই আমাক এতিয়া গোটেইখিনি মানুহ ক'ত ক'ত দিব লাগে কেনেকে কি কৰিব লাগে গোটেইখিনি ভাইটিয়ে ব্যৱস্থা কৰিছে এইটো খাত্ৰা এতিয়া আমাৰ এডভেঞ্চাৰ ষ্টাৰ্ট ইয়াৰ পৰা পুৰা এখন দুখন এই দুখনত বস্তু যাব আৰু এইখনত আমি মানুহ যাম আকৌ আহিব লাগিব কাৰণ বস্তু আমাৰ কমচে কম বস্তা পঞ্চাছটামান বস্তা আছে মানে কমচে কম চাৰি পাঁচবাৰমান অহা যোৱা কৰিব লাগিব তেতিয়া গোটেইখিনি বস্তু আমি এইখন গাঁৱলৈকে নিব পাৰিম আমি একদম বিলৰ মাজে মাজে গৈছোঁ পানী কিমান হ'ব ভাই যদি পানী ইয়াতে আমাৰ দুটা তল যাব হয় নক একো নাই ৰিস্ক নলওঁ পানীৰ পৰা মোৰ ইমান ভয় নালাগে হাইটৰ পৰা ভয় লাগে আৰু উল্টিও যায় একো প্ৰব্লেম নাই ধুনীয়াকৈ চুইমিং কৰি পেলাই তাৰত যাম আমি গাড়ী থৈ দিছোঁ ইয়াতে আমি 2 কিলোমিটাৰমান যাব লাগিব নাৱত তাৰপিছত আমি এই গাঁওখনত যাম আৰু আমি বহুতকেইটা জেগাত বস্তু দিমতো ন নে এটাত দিম আমি দুইখন আৰু তিনিখনমান গাঁৱত দিম আমি তিনিখনমান গাঁৱত মানে বেলেগ বেলেগ গাঁৱত এইখিনি বস্তু দিম এই একদম নৰ্মেল বেলেঞ্চিং কৰি থাকিব লাগিব দেই নাৱত মানে একদম ইয়াতে ধান খেতি হয় চাওক এতিয়া আমি যিটো ঠাইৰ পৰা গৈ আছো ইয়াতে নৰ্মেল যেতিয়া পানী শুকাব মানে ধান খেতি কৰা টাইমত ধান খেতি হয় এইটো ফিচাৰী আছে আগত ফিচাৰীটো পুৰা তল পৰি গৈছে 15 ফুট ধোৱা হৈছে ভাবক কিমানখিনি লেভেলত পানী বাঢ়িছে য'ত নেকি ইয়াতে মানুহ খেতি কৰে ধান খেতি কৰে আধা ঘণ্টামান আহিলো আৰু এইফালে চাওক এটা ঘৰ বনাই আছে নতুন ঘৰ এটা বনাই আছে বিজেকে নতুন ঘৰ বনোৱাৰ পিছত যেতিয়া এনেকুৱা হয় দুখটো বুজি পাব ঘৰৰ মালিকে বুজি পাব বেয়া টাইমত বনাই দিলে ন মানে চৰকাৰী ঘৰ পাইছিল ন চৰকাৰী ঘৰ নেকি চৰকাৰী কিন্তু চৰকাৰী ঘৰ থাকিলে নিজৰ অলপ সাঁচতীয়া ধন ব্যৱহাৰ কৰি ভালকে বনাব চেষ্টা কৰিছিল মানুহবিলাকে বহুত মানুহৰ এতিয়া বালি চিমেণ্ট গোটেই আনি থোৱা আছিলে গোটেইবিলাকৰ কিছুমান ক্ষতি হৈছে বহুত মানুহৰ আমি মেইন গাঁৱত আহি পালো এতিয়া বৰশিমলুৱা তো এইফালে চাওঁ এইটো ইয়াতকে আৰু মই বেছিকে কি কম ব্লগ চাওক টিং পাব আৰু টিং পাব আজিতো 2 ফুট কমিছে অলপ নহয় 2 ফুট কমিছে এই চিনতে গম পাই এইটো চাওক এইটো বেৰাৰ চিনত গম পায়
pingol lagi aja bisa pani. Ini gahori ini dunia bodoh sistem kudisi. Rati anaknya tak kena tension naik. Hal sistem kudisi itu pura meter kadi pura bona disi. Sab dalai kudisi meter kadi. Gahori ada bodoh kadi disi. Bijak aja jimat thai mari sih. Kita thai dekaya sih. Itu sok pura guhai ghor bor himolua nolbari. Moram kaya sih. Itu ada sok gak ini pura dugaan juga nih. Akion, Semra. Hey, bola. Unsur. Kini nama Bodumar? Mojitas. Mojitas. Kau Bodumar? Unsur apa? Kau nak water panjut sih? Amar bostu ibale aise naoyedi bostu kini ani pele ami tate ek gut korisu tate mane gutei kini etiar manu aibo tate ami bostu kini dim aro etia ami okoman naot ahilu mane pele sabo kan ahilu poribesh tu kor kenuba ebini sab dongol tolo ami ke aru bitoro mane goisu loban dangerous thai goisu lot besi ta goisu no Ini baru ada bel sulas di sana. Ini buat pesi panik guys. Ini sebagai bel sulas di sini. Lalu semua korban bela gusi sana. Tala mari mari. Hah? Ini matulah satu lagi gusi. Dolong gusi. Ini jam yang aku return guys. Amar pilihan. Hey Gurungda. Thailand man. Thank you for coming. Hey Gurungda Igor. Karena sulir kata semua Thailand lagi. Thailand. Mau lihat Thailand kan? Welcome. Hai Bogol, itiap pura-puri pasta. Arah ini pelasak naow bilang buhur-buhur naow bilang kayak sih, bilang naow mana? Burak gua yang korot asuh, kami main pointer asilu. Arah ini pointer mana? Ini naow buhur, sob palo perai sih, mana? 80 satu perai sih, 80 satu perai sih. Tapi yang pura, bostu loy, nizo korot usah sebujak, karena kayak dibo. Kami mana ada bostu dulu, ada bostu sih. Ada komite asih, ada komite kami disu, komite putih ini, ini kayak bagai dia sih. Kami itu yang pura sih, karena yang pura aku ada kami kita khusyuk aja boleh gitu. Yang pura ada kami khusyuk aja boleh gitu. Yang pura aku kami naow tuh gini, main amar gari. Aku rendah, aku rendah, Kita mau ke sana. Kita mau ke sana.
বলা বলা এসবিতে আমি আই পাই গলো তোমালোক আই থাকা ফেল ফেল গাড়ি দা তোমালোক ফেল থাকা যাও বাই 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 তোমালোক থ্যাঙ্ক ইউ দাও দে বাই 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 আকো লগ পাম ওকে ভাই আহিম ভাই আহিম আহিম বাই বাই বহুত ভাল লাগিল রে সবে বহুত খয় কৰিছে কিন্তু বাই বাই গাঁৱৰ মানুহে সবে উলাই কিনে কি দিনকে খয় কৰিছে আমি আৰু পিছতে ইমান কষ্ট হোৱা নাই একো আৰু ৰাতিপুৱা অলপমান জোৰ কষ্ট হ'ল গোটেই তাহাঁতে এইখিনি চাইছে আৰু আমাৰ এইখিনি কাম ধুনীয়াকে শেষ হ'ল আমাৰ অবিনাশ ভাই আছে পিছফালে দেখাই দিয়া অবিনাশ ভাই বহুতখিনি সহায় কৰিছে আৰু বহুত আছিলে ন ভাইটিহঁতে লগতে লোকেল যিখিনি আছিলে মানে ভাইটিহঁতে দাদাহঁতে সকলোৱে ওলাই কিনে আমাক ধুনীয়াকে সহায় কৰিছে আৰু ইয়াতে এইখিনি আমি যিখিনি সহায় কৰিছোঁ সেইখিনি দি একো নহয় এইটো মই গম পাওঁ কাৰণ তাহাঁতৰ যিমানখিনি যিখিনি সমস্যা হৈ আছে সেই সমস্যাৰ আগত মানে এই সাহায্যটো একোৱেই নহয় ক'ব গ'লে তথাপিতো অকণমান আমি তাহাঁতৰ লগত আহি দিনটো থাকি দিনটো ইয়াতে আহি থাকি তেওঁলোকৰ যিখিনি মানে ইমান দুখৰ মাজতো যেন তেওঁলোকে সকলোৱে হাঁহি আছে ভালকৈ আছে সকলোৱে এইটো চাই কিনে ভাল লাগিছে ল'ৰা ছোৱালীবিলাকে খেলা ধূলা কৰি আছে আৰু আমি এতিয়া ইয়াৰ পৰা ওলাই যাওঁ সমস্যা যাতে সোনকালে সমাধান হয় তাকে ভগৱানৰ ওচৰত প্ৰাৰ্থনা কৰিছোঁ আকৌ আমাৰ য'ত গাড়ী আছে তাৰ লগত ৰিটাৰ্ণ গৈছোঁ আমাৰো ভোক লাগি গ'ল আমি ৰাতিপুৱাৰ একো খাই নাই এতিয়া আমি বিচাৰতৰ ঘৰত যাম তাতে আমাক ধুনীয়াকৈ খোৱাৰ ব্যৱস্থা কৰিছে তাতে কৈ আমি ধুনীয়াকৈ খানা পিনা খাই লৈ যাম গুৱাহাটী ফাৰদিনো আছে মানে ফাৰদিনো আহিছে ফাৰদিনো নলবাৰীত হয় তোমালোকৰ ঘৰ মেইন টাউনত ফাৰদিনৰ ঘৰত ভাত খোৱাৰ কথা কৈছিলে তো আজি নাখাওঁ আৰু খোৱাই নাই সঁচা বোলে নাই নাই একো নহয় নেক্সট টাইম খাম যোৱা বছৰতো আমি বহুত ঠাইত গৈছোঁ নহয় এই ৰিলিফ দিয়া এক্সপিৰিয়েঞ্চ বহুত আছে যোৱাবাৰ গৈছোঁ বহুত ঠাইত যোৱাৰ লগে লগে কালা ধোৱা লাগি যায় যোৱাবাৰ বহুত এনেকুৱা হৈছে যোৱাৰ লগে লগে বস্তু কালা ধোৱা লাগি যায় ভালকৈ চিজিল মতে দিয়া নহয় আজি ইমান ধুনীয়াকৈ আমি প্ৰপাৰলি দিছোঁ বস্তুটো ডিছ বনাইছোঁ নাম সেইবিলাক আৰু তাতে দি থাকোঁতে বেছি আমি মানে ভিডিঅ' বনোৱা নাই কাৰণ বস্তু দি থাকোঁতে এনেকৈ ভিডিঅ' বনাব বেছি ভাল নালাগে আমি যেতিয়া দিছিলোঁ পুৰা চিৰিয়েলি ধুনীয়াকৈ দিছোঁ নাম বনাইছে অভিনাশে ধুনীয়াকৈ নাম লিষ্ট বনাইছোঁ লিষ্টৰ হিচাপত চব ঘৰকে মানে আমি জুই থৈছোঁ আৰু এটা টোপোলা লৈ পেলাই লাহেকৈ অ' ভাই মোৰ বেলেঞ্চিং মোৰ বহুত ভাল এইটো নাৱত আৰু আমাৰ গোটেইখিনি কাম ভালে ভালে হৈ গ'ল যে আমি এটা মিছন লৈছিলোঁ সেই মিছনটো আমাৰ কমপ্লিট হৈ গ'ল আমি ধুনীয়াকৈ বান কাৰ্য দি আহিলোঁ এতিয়া আমাৰ বেলিও ডুবু ডুবু হৈছে এইফালে আৰু এতিয়া আমি সকলোকে বাই বাই দিওঁ সেইটো কি কোৱা নাই মানে বাই বাই দিওঁ নহয় চবকে থেংক ইউ এই আমাৰ ককাৰ পৰা দাদাৰ পৰা লৈ পেলাই ভাইটি সকলোৱে ইয়াতে যিমানখিনি আপোনালোকে দেখা পাইছে সকলোৱে আধা মানুহ নাই আধা মানুহ আৰু গুচি গ'ল সকলোৱে ইয়াতে যিমান আছে সকলোৱে কষ্ট কৰিছে সকলোৱে সহায় কৰিছে সকলোৱে নিজৰ বুলি ভাবি ধুনীয়াকৈ কামখিনি কৰিছে এতিয়া আমি ইয়াৰ পৰা ধুনীয়াকৈ ওলাই যাওঁ আল্টিমেট পানীৰ ওপৰত চোন ভাই খানা হ'ব হয় নলবাৰীত খানা আছে যাওঁতে আমি একেলগে খাই যাম আমি বিচাৰতৰ ঘৰত গৈছোঁ এতিয়া আমি কি কৈছোঁ নালাগে নালাগে আৰু এতিয়া আমি লাষ্ট এণ্ডিং বিচাৰতৰ ঘৰত আহিলোঁ আপুনি ফুৰিওতে আমাৰ কাৰণে পূৰা খানা বনাই কিনে ৰেডি কৰি দিছে এইফালে আমাৰ বিশালৰ ভণ্টি কুকি তাইৰ কাৰণে মই চকলেট আনিব লাগে কিন্তু উপায় নাই তাইয়ে মোক চকলেট দি দিলে থেংক ইউ এইটো গৈ কিনে ঘৰত বৈ থাকে খাম আৰু সঁচাই খানা ইমান টেষ্টি খানা বনাইছে মোৰ কাঁহী চাফা এনেকুৱা নহয় মানে য'তে ত'তে পুৰা কাঁহী চাফা হৈ গৈছে আৰু দিনটো আমি ৰাতিপুৱাৰ পৰা পূৰা কষ্ট কৰি কিনে আহি কিনে খাইছোঁ যে পূৰা অমৃত খোৱা যেন পাইছোঁ বাণী ইয়াৰ নাম হ'ল বাণী বাণী ভাই এয়া বাণী হে বাণী এইটো বাণী ভাই আমাৰ হা কিমান বছৰ হৈছে সাত বছৰ বাণী ভাই হেপী এনিভাৰ্চাৰি বাই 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 থেংক ইউ চবকে খুৰীহঁতক বাই বাই চবকে এয়া মা হয় বিশালত বঢ়িয়া আমাক খানা ক'লে একদম বাই বাই বহুত টেষ্টি খানা বাই বাই লগ পাম আকৌ বাই বাই ফোন কৰবা তুমি আহিলে গুৱাহাটী দেই মাইনা বাই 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 চবকে বাই বাই কেনেকুৱা কৰে মোক মই আহি পালো জাষ্ট আৰু অহাৰ লগে লগে ব্ৰঞ্জয় যিটো মোক এটেক দিছে হ'ব কিমান মৰম কৰা মৰম ইমান কৰেই আৰু টাইম হৈ গ'ল পূৰা পূৰি ৰাতিৰ 11টাত আমি জাষ্ট আহি পাই গ'লো ঘৰ চবে ঘৰক চবকে থৈ থৈ আহি পেলাই মই জাষ্ট ঘৰ আহি পালোঁ আৰু মানে ব্ৰঞ্জয় মোৰ লগত পূৰা খেলি আছে সি মানে ভাবে চাগে মাজে মাজে ক'ত যাই থাকে মোক এৰি এৰি কিনে আৰু ফাইনেলি আমাৰ গোটেইখিনি বান কাজৰ কামো হৈ গ'ল আপোনালোকক সকলোকে ধন্যবাদ
আর যত গৈছো তারে লোককলকে ধন্যবাদ সকলকে ধন্যবাদ আমাক আজি সকলে বহুত বহুত কয় কৰিছে আর অনজ মুখ বহুত মন মিস কৰিছিল এক মই ৰেডি হৈ যাওঁ অনজ অনজ সো এইটো ভিডিওটো ইয়াতে শেষ কৰো নেক্সট ভিডিওৰ পৰা এটা ট্ৰিপ আৰম্ভ হ'ব নেক্সট এপিসোডৰ পৰা নেক্সট ব্লগৰ পৰা আপোনালোকে ধুনীয়া আছে ট্ৰিপ দেখা পাব এইটো ভিডিওটো ইয়াতে শেষ কৰো যদি ভিডিওটো চাই ভাল পালে লাইক কৰিব যদি নতুন সাবস্ক্রাইব কৰিব অকমান আপোনালোকৰ মৰম আশীৰ্বাদ লৈ আমি কিবা এটা কৰিব চেষ্টা কৰিলোঁ আৰু ভালে ভালে কৰি আহি গ'লোঁ আৰু এইটো ব্লগটো আমি ইয়াতে শেষ কৰোঁ আমি এতিয়া পূৰা শুম ৰাতিপুৱাই আকৌ 5টা বজাতে উঠি কিনে 12টা বাজিব সোধে সোধে ৰাতিপুৱা আকৌ 5টা বজাতে আমি আমাৰ জাৰ্ণি আকৌ নতুন আৰম্ভ কৰিম সকলোৱে আমি যোনে যেনেকে পাৰোঁ আমি একগ্ৰীত হৈ হৈছে একগ্ৰীতটো মিন্টুদা